যিহেতু আমাৰ বিয়া হোৱা প্ৰায় ছমাহেই সম্পূৰ্ণ হ'ল, কিন্তু এই ছমাহত কিছু কিছু অসুবিধাৰ বাবে আমি যদিও আমাৰ বিয়াখন ৰিচুৱেলি হৈ গ'ল, কিন্তু লিগেলি একো প্ৰচিডিউৰ আমি আৰম্ভ কৰিব পৰা নাছিলোঁ। সেয়েহে যোৱা মাহত আমি এজন এডভকেটৰ দিহা পৰামৰ্শ অনুসৰি লিগেল প্ৰচিডিউৰখিনি ষ্টাৰ্ট কৰিলোঁ। এডভকেটজন মোৰ হাজবেণ্ডৰ চাইল্ডহুড ফ্ৰেণ্ড হয়। তেওঁ দিহা পৰামৰ্শ অনুসৰি লিগেল প্ৰচিডিউৰখিনি আৰম্ভ কৰা হ'ল আৰু আজি প্ৰায় এক মাহৰ অন্তত আমাৰ কোৰ্ট মেৰেজৰ ডেট ওলালে আৰু সেইবাবে আজি ৰাতিপুৱাই আমি দুই এনেকৈ সাজি কাচি ওলাইছোঁ। আজি দিনটোত আমাৰ সাক্ষী হ'বলৈ আমাৰ লগত আমাৰ মা দেউতা যাব আৰু মোৰ মা দেউতা আহি আছে মৰিগাঁৱৰ পৰা এই বিশেষ দিনটোত আমাক আশীৰ্বাদ কৰিবলৈ। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে আঁকোৱালি ল'ব। তেনেহ'লে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু যাত্ৰাটো আৰম্ভ কৰোঁ বুলি আমি দুই শাহু বোৱাৰীয়ে গাড়ীখনৰ বেক ছিটত বহি ললোঁ। গাড়ীখন পাৰ্কিঙত থৈ আমি গোটেইকেইজনে ডিচি কোৰ্টলৈ বুলি খোজ ললোঁ। আৰু এতিয়া আমি আহি পালোহি গুৱাহাটী হেঙেৰাবাৰীস্থিত ডিচি কোৰ্টত। আমাৰ এই বিশেষ দিনটো আৰু অলপ বিশেষ কৰি তোলোঁ বুলি মৰিগাঁৱৰ পৰা মোৰ মা দেউতা আহি পালেহি। আজি যিহেতু বতৰটোও ধুনীয়া আৰু ডকুমেণ্টছৰ কামখিনি কৰোঁতে অলপ সময়ো লাগিব, সেইকাৰণে আমি ভাবিলোঁ কিয়নো ডিচি কোৰ্টৰ ৱেটিং এৰিয়াতে বহি অলপ সময় আড্ডাকে পিটোঁ। আৰু এয়া এঘণ্টাৰ অন্তত কোনোমতে ডিচি কোৰ্টৰ ৰেজিষ্টাৰ অফিচত আমাৰ কোৰ্ট মেজৰ সকলোবোৰ কাম সম্পূৰ্ণ হ'ল। আজি লাঞ্চ সকলোৱে একেলগে কৰোঁ বুলি এতিয়া আমি আহি পালোঁ সোণাপুৰৰ নিউ চিটি ৰিজৰ্টত। ইয়াতে আকৌ মোৰ মনৰ আপুনি এই ব্যক্তিকেইজনে মোৰ কাৰণে এটা বিশেষ ছাৰপ্ৰাইজ ৰেডি কৰি থৈছিল। तुझसे जो बांधे मैंने टूटेंगे न धागे, टूटेंगे न धागे, टूटेंगे न धागे। हाथ मेरा थामा तूने तेरी मेहरबानियां, मेरे नाम अब से तेरी सारी परेशानियां मधाणियां। অ'কে, বাই বাই এভৰিওৱান, আজিলৈ ইমানতে সামৰিছোঁ। নতুন এটা ব্লগ লৈ আকৌ লগ পাম।